এয়া মোৰ অন্তিম বিশ্বকাপ। বিশ্বকাপ জয় কৰা মোৰ জীৱনৰ আটাইতকৈ বৃহৎ সপোন আছিল। মই যুদ্ধ কৰিছো, মই এই সপোনৰ বাবে কঠোৰ পৰিশ্ৰম কৰিছিলো, কেতিয়াও সপোনৰ পৰা আঁতৰি অহা নাছিলো। পৰৱৰ্তী বিশ্বকাপত মই নেখেলো। এয়া এগৰাকী বিশ্ববিখ্যাত ফুটবলাৰৰ আৱেগিক ফেচবুক পোষ্ট। ক'বলৈ ওলাইছো ক্ৰিষ্টিয়ানো ৰণাল্ডোৰ কথা। যোৱা শনিবাৰ অৰ্থাৎ 10 ডিচেম্বৰৰ নিশা কাটাৰ বিশ্বকাপ ফুটবলৰ তৃতীয়খন কোৱাৰ্টাৰ ফাইনেলত মৰক্কোৰ বিৰুদ্ধে 1-0 পৰাস্ত হয় পৰ্তুগাল। ইয়াৰ লগে লগে বিশ্ববিখ্যাত তাৰকা ক্ৰিষ্টিয়ানো ৰণাল্ডোৰো কাটাৰ বিশ্বকাপত অন্ত পৰিল অভিযান। কোৱাৰ্টাৰ ফাইনেলত পৰাস্ত হোৱাৰ পাছত শোকত ভাগি পৰিছিল ক্ৰিষ্টিয়ানো ৰণাল্ডো। সকলো টুকি টুকি খেলপথাৰ এৰিছিল CR7-এ। এই দৃশ্য দেখি ভাগি পৰিছিল তেওঁ অগণন অনুৰাগী। কোৱাৰ্টাৰ ফাইনেলত পৰাস্ত হোৱাৰ পাছতে ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে এটা ফেচবুক পোষ্ট কৰিছে, যিটো পোষ্টে সকলোকে আৱেগিক কৰি তুলিছে। ফেচবুক পোষ্টত ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে লিখিছে, বহু আশা বুকুত বান্ধি কাটাৰলৈ আহিছিলো, ভাবিছিলো এইবাৰ আশা পূৰণ হ'ব, কিন্তু সেয়া হৈ নুঠিল। সপোন অসমাপ্ত কৰিয়ে বিদায় ল'ব লগা হ'ল। ফেচবুক পোষ্টত ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে মনৰ কথা লিখিছে, পৰ্তুগালৰ হৈ বিশ্বকাপ জয় কৰা মোৰ জীৱনৰ আটাইতকৈ বৃহৎ সপোন আছিল। মই দেশৰ হৈ খেলি বহু খিতাপ জিকিছো, বহু আশা বুকুত বান্ধি কাটাৰলৈ আহিছিলো, ভাবিছিলো এইবাৰ আশা পূৰণ হ'ব, কিন্তু সেয়া হৈ নুঠিল। সপোন অসমাপ্ত কৰিয়ে বিদায় ল'ব লগা হ'ল। অতি আৱেগিকভাৱে ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে ফেচবুক পোষ্টটোত লগতে লিখিছে, মই যুদ্ধ কৰিছো, এই সপোনৰ বাবে কঠোৰ পৰিশ্ৰম কৰিছিলো, 16 বছৰৰ অধিক সময় ধৰি 5খন বিশ্বকাপত গ'ল কৰিছো, লগত আছিল লাখ লাখ পৰ্তুগীজৰ সমৰ্থন, সকলো উজাৰি দিছিলো, কেতিয়াও সপোনৰ পৰা আঁতৰি অহা নাছিলো, কাৰণ মই যুঁজ আৰু প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ সকলো সময়তে ভাল পাওঁ, সেয়া হৈ নুঠিল। একেটা পোষ্টত কাটাৰ বিশ্বকাপ ফুটবলেই যে তেওঁ অন্তিম বিশ্বকাপ, সেই কথাও উল্লেখ কৰিছে ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে। এয়া মোৰ অন্তিম বিশ্বকাপ। দেশক বিশ্বকাপ দিব নোৱাৰাৰ আক্ষেপ চিৰকাল থাকি যাব, সেই সপোনৰ ইতি পৰিল। ফেচবুক পোষ্টত পৰ্তুগালৰ তাৰকা খেলুৱৈগৰাকীয়ে লিখিছে, এয়াই মোৰ অন্তিম বিশ্বকাপ। ইমান দিনে বহুতে বহু কথা কৈছে কিম্বা লিখিছে, এইবাৰ মই নিজেই সকলো পৰিষ্কাৰ কৰিলোঁ, পৰৱৰ্তী বিশ্বকাপত মই নেখেলোঁ। ধন্যবাদ জনাইছোঁ পৰ্তুগীজ সমৰ্থকক, যিসকলে ইমান দিন মোৰ সাফল্য কামনা কৰি আহিছে। দেশক বিশ্বকাপ দিব নোৱাৰাৰ আক্ষেপ চিৰকাল থাকি যাব, সেই সপোনৰ ইতি পৰিল, কোনো অজুহাত নাই, পৰ্তুগালৰ প্ৰতি অনুগত্য সদায় থাকিব। উল্লেখ্য যে কোৱাৰ্টাৰ ফাইনেল মেচখন ক্ৰিষ্টিয়ানো ৰণাল্ডোৰ বাবে বেদনাদায়ক হিচাপে চিহ্নিত হৈ ৰ'ব, কিয়নো মেচখনৰ প্ৰথমাৰ্ধত তাৰকা খেলুৱৈগৰাকীক ৰিজাৰ্ভ বেঞ্চত বহুৱাই থৈছিল প্ৰশিক্ষক ফাৰ্নাণ্ডো ছান্টোছে। দ্বিতীয়াৰ্ধৰ 51 মিনিটতহে খেলুৱৈগৰাকীক খেলপথাৰত নমাই প্ৰশিক্ষকগৰাকীয়ে। ক্ৰিষ্টিয়ানো ৰণাল্ডোৰ দৰে তাৰকা খেলুৱৈ এগৰাকীক ৰিজাৰ্ভ বেঞ্চত বহুৱাই থোৱাৰ পৰিণাম কি হ'ব পাৰে সেই কথা ভালদৰে বুজিলে প্ৰশিক্ষক ফাৰ্নাণ্ডো ছান্টোছে। ছুইজাৰলেণ্ডৰ বিৰুদ্ধে প্ৰি কোৱাৰ্টাৰ ফাইনেল মেচখনতো ক্ৰিষ্টিয়ানো ৰণাল্ডোক 71 মিনিটত খেলপথাৰত নমোৱা হৈছিল। তাৰ পৰৱৰ্তী প্ৰথম একাদশত স্থান দিছিল গানচালো ৰামোছক, যিয়ে মেচখনত হেট্ৰিকো কৰে, যিটো কাটাৰ বিশ্বকাপ ফুটবলৰ বৰ্তমানলৈকে একমাত্ৰ হেট্ৰিক। অৱশ্যে শনিবাৰৰ মৰক্কোৰ বিৰুদ্ধে মেচখনতো গানচালো ৰামোছক প্ৰথম একাদশত স্থান দিয়া হয় যদিও তেওঁ কোনো খেল দেখুৱাব নোৱাৰিলে। ছুইজাৰলেণ্ডৰ বিৰুদ্ধে প্ৰি কোৱাৰ্টাৰ ফাইনেল মেচখনত ৰিজাৰ্ভ বেঞ্চত বহুৱাই থোৱাৰ বাবেই স্বদেশলৈ উভতি যোৱাৰো হুংকাৰ দিছিল ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে। তদুপৰি ব্যক্তিগত মেনেজাৰ ৰাখিও বিতৰ্কত সোমাই পৰিছিল ক্ৰিষ্টিয়ানো ৰণাল্ডো। কিন্তু এইবোৰৰ পৰা উপক্ষম নাপালে ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে, কাৰণ মৰক্কোৰ ওচৰত পৰাস্ত হ'ল পৰ্তুগাল। মন কৰিবলগীয়া যে কাটাৰ বিশ্বকাপ ফুটবলতে ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে গ্ৰহে এটা বিশ্ব অভিলেখ। পৰ্তুগালৰ তাৰকা খেলুৱৈগৰাকীয়ে বৰ্তমানলৈকে 5খন বিশ্বকাপ ফুটবলত অংশ লৈছে আৰু প্ৰতিখন বিশ্বকাপতে দিছে গ'ল। কাটাৰ বিশ্বকাপতো এয়া নহ'ল ব্যতিক্ৰম।
চৌবিশ নৱেম্বৰত কাটাৰ বিশ্বকাপৰ গ্ৰুপ এইচৰ এখন মেচত অৱতীৰ্ণ হৈছিল পৰ্তুগাল আৰু ঘানা। দোহাৰ ষ্টেডিয়াম 977-ত অনুষ্ঠিত তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ মেচখনত পৰ্তুগালে 3-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰে ঘানাক। এই মেচখনতে ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে এটা গ'ল কৰি 5খন বিশ্বকাপ খেলত গ'ল কৰাৰ বিশ্ব ৰেকৰ্ডৰ অধিকাৰী হয়। তাৰ লগে লগে পৰ্তুগালৰ তাৰকাগৰাকীয়ে অতিক্ৰম কৰে আৰ্জেণ্টিনাৰ তাৰকা খেলুৱৈ লিঅ'নেল মেছিক। এনে বিশ্ব অভিলেখ গঢ়াৰ পাছতো চকুলো টুকিয়েই বিদায় ল'ব লগা হ'ল ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে। বৰ্তমানলৈকে ফুটবলে ক্ৰিষ্টিয়ানো ৰণাল্ডোক সকলো দিলে, দিয়া নাছিল বিশ্বকাপ ফুটবলৰ সোণালী ট্ৰফিটো। কাটাৰে সেইটোও আশা পূৰণ কৰিব বুলি সকলোৱে ভাবিছিল, কিন্তু সপোন পূৰণ নহ'ল, বিদায় ল'ব লগা হ'ল আটপাটৰ পৰাই। সকলো পায়ো যেন খালী হাতেৰে স্বৰ্ণময় ফুটবলৰ জীৱন সামৰিব লগা হ'ব ক্ৰিষ্টিয়ানো ৰণাল্ডোৱে। ইয়াতকৈ চাগে এগৰাকী খেলুৱৈৰ বাবে বেদনাদায়ক কথা আৰু একো থাকিব নোৱাৰে।